মানু গৈ মহাকাশ পালেগৈ কিন্তু এতিয়াও বহুত মানু সেই আওপুৰণি যুগতেই আছে আরে ভন্টিক বেলেগ ঘৰ মানুহৰ পৰা তুলি ললো বুলি তাই কি মানু নহয় নেকি মানু হৈ আমি সেই মানুহক অন্যায় কৰা নাই নে অপমান কৰা নাই নে দাদা আপুনি কথাটো অলপ বেলেগকৈ ভাবিছে তোমাৰ দৃষ্টিকোণেৰে ভাবিছো মই কথাবোৰ তুমি মোৰ ভন্টিক বিয়া পাতিব নালাগে তাই ডাক্তৰ হয় তাই ল'ৰাৰ অভাৱ নাই আৰু মই যদি ভন্টিক বিয়া দিওঁ তেতিয়া তোমাৰ দৰে চেলফিচ ল'ৰাৰে মই বিয়া নিদিওঁ মই কেৱল তাইক এটা ভুজি পোৱা ল'ৰালৈ বিয়া দিওঁ নীৰৱ তোক মই বহুত ভাল মনৰ ল'ৰা বুলি ভাবিছোঁ তুমি একেবাৰে উল্টা প্ৰকৃতিৰ ল'ৰাৰ পৰিচয় দিলা এইটোহে তোমাৰ আচল পৰিচয় ভগৱানে যি কৰে ভালেই কৰে বুজিছা তোমাৰ আচল ৰূপটো আমি আগতেই গম পাই গ'লোঁ বিয়াৰ পিছত জনা হয় চাগে কথাবোৰ বহুত বেয়া হ'ল হয় তুমি যোৱা সূৰ্যদা মই পাৰিম তই তেনেকৈ ক'লে হ'ব নেকি তোক এতিয়াৰ পৰা চেম্বাৰলৈ অনা দায়িত্ব মোৰ তই যেতিয়ালৈকে এই চেম্বাৰত থাকিবি তেতিয়ালৈকে মই ইয়াতে ৰৈ থাকিম তই ভুলতো যদি কিবা এটা ভুল কৰ নহয় ৰাজীৱ আৰু খুৰা খুৰীয়ে মোক কিন্তু বেয়া পাব চোৱাচোন সূৰ্যদা ৰাতিপুৱাই ভাল মন এটালো চেম্বাৰলৈ ওলাই আহিছিলোঁ এইবোৰ মানুহক দেখিব লাগেনে একো নহয় ৰে এতিয়া খংৰাগ বাদ দি ভালকৈ কাম কৰ পেচেণ্ট চোৱাৰ কথা তই মনৰ আৱেগত ভুলকৈ পেচেণ্ট চালে তোৰে বদনাম হ'ব আৰু কাৰোলৈ অনাহকত ফোন নকৰিবি বল দাদা প্লিজ আপুনি মোৰ কথাটো এবাৰ শুনক কোৱা মই পৰীক ভাল পাওঁ পৰীক কোনো ক্ষেত্ৰত মই কোনো দিনে আপত্তি কৰা নাই কিন্তু কিছুদিনৰ পৰা মা দেউতাই পৰীক লৈ আপত্তি কৰা হ'ল আগতে মা দেউতাই পৰীক পচন্দও কৰিছিল কিন্তু পাছলৈ পচন্দ নকৰাই মোৰ চিন্তা হ'ল আচ্ছা তুমি এটা কথা মোক কোৱাচোন পৰীৰ কথাবোৰ তোমালোকে কেনেকৈ গম পালা যিটো কথা মই গম পোৱা নাছিলোঁ তাকে মই আপোনাক ক'ব খুজিছোঁ হৰিপ্ৰসাদ চলিহা নামৰ মানুহজনে পৰীৰ বিষয়ে আমাৰ আগত বেয়াকৈ কৈছিল যিবোৰ কথা ক'লে সেইবোৰ শুনি মা দেউতাই পৰীক বেয়া পোৱা হ'ল আচ্ছা মোৰ আৰু কুঁহিৰ অনুমান ঠিকেই আছিল সেই মানুহজনে মোৰ মা দেউতাক যিবোৰ ক'ব লগা আছিল ক'লে আৰু এদিন মোকো লগ পাই পৰীৰ বিষয়ে বেয়াকৈ ক'লে কথাবোৰ শুনাৰ পিছত মই একো সিদ্ধান্ত ল'ব নোৱাৰা হ'লোঁ আচ্ছা কি কৈছিল মোক ভালকৈ কোৱাচোন মোক তুমি চিনি নাপাবা এতিয়া মই তোমাক পৰিচয় দিয়াটো উদ্দেশ্য নহয় মই তোমাক বেলেগ এটা কথা ক'বলৈহে তোমাৰ ওচৰলৈ আহিছোঁ আগতে কওকচোন কোন আপুনি মোৰ পৰিচয়টোতকৈ মই তোমাক ক'বলৈ অহা কথাটোহে বেছি গুৰুত্বপূৰ্ণ কথাটো যদি শুনা তোমাৰ ভৱিষ্যতে কামত আহিব ঠিক আছে বাৰু কওকচোন কি কথা আছে তুমি যিগৰাকী ছোৱালীক বিয়া পাতিব ওলাইছা ছোৱালীজনীৰ বিষয়ে তোমাক কেইটামান কথা ক'বলগীয়া আছে পৰীৰ বিষয়ে ছোৱালীজনীক বিয়া নাপাতিলে ভাল তাই বৰ এজনী ভাল ছোৱালী নহয় কি কথা কৈছে আপুনি খং নকৰিবাচোন কথাখিনি শুনা তাই ডাক্তৰ হ'ব পাৰে কিন্তু ছোৱালীজনী কোন আগতে জানি লোৱা জন্ম পৰিচয় নথকা ছোৱালী এজনী তুমি বিয়া পাতিলে কিন্তু পস্তাবা মোৰ ল'ৰালৈকো ছোৱালীজনী চাইছিলোঁ কিন্তু মই বিয়া নপতাৰ সিদ্ধান্ত ল'লোঁ এইবোৰ কি কথা কৈ আছে আপুনি পৰীৰ জন্ম পৰিচয় নাই সেয়া কেতিয়াও হ'ব নোৱাৰে মই এনেই সময় নষ্ট কৰি তোমাৰ ওচৰলৈ অহা নাই এবাৰ নহ'লে পৰীকেই সুধি ল'বা প্ৰমাণ নিজে হাতে হাতে পাবা তাই জাৰজ সন্তান মাক দেউতাক কোন সেয়া এতিয়াও গম পোৱা নাই দত্তৰ পৰিয়ালে তাইক তুলিহে লৈছে সেয়া কেনেকৈ হ'ব পাৰে হয় বাবে কৈছোঁ যদি মই কোৱা কথাবোৰ মিছা হয় তুমি মোক যি শাস্তি দিয়া দিবা মই সাজু আছো তোমাৰ ঘৰখন তোমাৰ মা দেউতা বা তোমাৰ সন্মান আছে সেই সন্মানখিনিলৈ চাই তুমি যি সিদ্ধান্ত লোৱা ল'বা তোমাৰ কাৰণে ছোৱালীৰ অভাৱ নাই নহয় ডাক্তৰ হ'ল বুলিয়েই ইমান বলিয়া হোৱাৰ কোনো প্ৰয়োজন নাই
কথাটো ভাবি চাবা। মই বহুত পাছতহে গম পালোঁ যে তেখেতে হৰিপ্ৰসাদ চলিহা, বিশিষ্ট ব্যৱসায়ী। এইটো কথাও গম পালোঁ যে সঁচাকৈ হৰিপ্ৰসাদ চলিহাই নিজৰ পুতেকৰ কাৰণে পৰীক চাব আহিছিল। হৰিপ্ৰসাদ চলিহাই নিজৰ পুতেকৰ কাৰণে পৰীক বিয়া নাপাতিলে, নিশ্চয় কিবা এটা ৰহস্য আছে। গতিকে দাদা, আপুনি মোক বেয়া নাপাব, এইবোৰ কথা শুনাৰ পিছত মই কথাখিনি পৰীকহে সুধি দিলোঁ। কাক প্ৰথমতে সুধিব লাগিছিল মোৰ ভবাই নহ'ল। আচ্ছা, এতিয়া বুজিলোঁ। সমস্যাটো হৰিপ্ৰসাদৰ পৰা আৰম্ভ হৈছে যেতিয়া, কথাবোৰ আৰম্ভ কৰা মানুহজনৰ লগতেই পাতিব লাগিব। মই পৰীৰ লগত কথা পাতিম দাদা। নাপাতিবা, যেতিয়ালৈকে তোমাৰ মানসিকতা ঠিক নহয় তেতিয়ালৈকে এইবিলাক একো কথাই নাপাতিবা। হ'ব দেচোন মা, আৰু কিমান চিন্তা কৰ, তোৰ কষ্টখিনি মই অনুভৱ কৰিছো। সকলোৰে জীৱন একে নহয় অ মা, তাৰ মাজতে আমি সুখখিনি বিচাৰি জীয়াই থাকিব লাগিব। এনেকৈ চিন্তা কৰি নাথাকিবি, আহচোন কিবা এটা খাই ল'বি। মোৰ ইচ্ছা নাই মা। তোৰ ইচ্ছা নাই বুলি ক'লেই নহ'ব নহয়, আহ কিবা এটা খাই ল'বি। নাখাওঁ মা। ছাৰ ৰাজীৱ বহা, কোৱাচোন। ছাৰ এতিয়া মই কি কৰোঁ? মই বুজি পোৱা নাই তুমি কি ক'ব খুজিছা। ভণ্টিয়ে কথাবোৰ গম পালে, তাইৰ মানসিক অৱস্থা একেবাৰে ভাল নহয় ছাৰ, কথাবোৰ তাই সহ্যই কৰিব পৰা নাই। কথাবোৰ কেনেকৈ গম পালে, মানে কোনে ক'লে? হৰিপ্ৰসাদ চলিহাই কৈছে। কি? মই এবাৰ কুঁহিৰ ঘৰলৈ যাব লাগিব। কি? আচ্ছা ৰাজীৱ, হৰিপ্ৰসাদ চলিহাই কথাবোৰ কোৱা বুলি তুমি কেনেকৈ জানিলা? পৰীক নীৰৱে কথাবোৰ কৈছিলে। তুলনীয়া ছোৱালী বুলি জানি নীৰৱে ভণ্টিক বিয়া পাতিবলৈ অস্বীকাৰ কৰিছে। মই এতিয়া নীৰৱক লগ পালোঁ। নীৰৱে কৈছে যে হৰিপ্ৰসাদ চলিহাই মোৰ ভণ্টিৰ বিয়া ভাঙিবলৈ নীৰৱক এইবোৰ কৈছেগৈ। হয় নেকি? এতিয়া কওক, এই হৰিপ্ৰসাদ চলিহাক মই কি কৰোঁ? সি মোৰ ঘৰখনলৈ অশান্তি নমাই আনিছে, তাক মই শান্তিত থাকিবলৈ নিদিওঁ। আপোনাক কথাটো মই জনাই থলোঁ ছাৰ, আপুনি মোৰ ওপৰত যি কেছ লিখে লিখক, যি ধাৰা লগাই লগাওক, মোৰ আপত্তি নাই। কিন্তু এইবাৰ মই তাক সুধাই নেৰোঁ, তাক মই চাই লওঁ। ৰাজীৱ, ৰাজীৱ, ৰাজীৱ,
রাজীব আইন হাতত তুলি জ্বলাবা শুনা রাজীব রাজীব পৰি মা তুমি মোক এটা অনুমতি দিব পাৰিবানে কি অনুমতি মই এবাৰ কুহি দেউতাক মানে বিজন বৰুৱাক লগ পাব লাগিছিল তেওঁক তই কিয় লগ পাব লাগে তেখেতৰ লগত মোৰ কথা আছে বহুত কথা রাজীব এবার কি কইছা মোর পিছলে আহি মোর কমাসাইং মারপিট করছা মই তোক কইছিলু না যিদিনা তই মোর ভন্টিক টার্গেট করবি সেদিনা তোক মই খুদাই নেরো অজিত তো মোর ভন্টির কথাবুর নিরবক তয়ে কইছিলি না অজিত সা তোক মই কি করি আছো রাজীব এবার কি করছা বন্ধ করা তুমি তেখেতক একো নকৰিবা যি কৰিব লাগে মই কৰিম কহি সূৰ্যদা ভালনে ভাল বেয়াৰ মাজতে আৰু ভাল বুলিও ক'ব নোৱাৰো চাৰিওফালে পৰিৱেশটো কিবা বেলেগ হৈ আছে তাকেইতো কি ক'ব নোৱাৰো কথা এটা বোধহয় তুমি গম নোপোৱা কি কথা পৰিয়ে সকলোবোৰ কথা গম পালে ৰাজীৱৰ খুৰাকে সকলোবোৰ কথা পৰিয়াৰ আগত কৈ দিলে মোৰ মতে পৰিয়ে কথাবোৰ কৈ ভালেই কৰিলে এতিয়া হয়তো সকলোৰে দুখ লাগিব কিন্তু পাছলৈ ভালেই হ'ব হেল্ল' কি কুট কুট হয় নেকি মই এতিয়া গৈ আছোঁ এতিয়া গৈ আছোঁ হেৰি মই যাব লাগিব কহি বিশেষ কাম এটা ওলাল মই তোমাক লগ পাই আছোঁ ঠিক আছে হঠাৎ এনেকৈ গুচি গ'ল যে কি বা হ'ল ছাৰ আপুনি মোক আজি বাধা নিদিব এই মানুহটো জীয়াই থকালৈকে কাৰোৰে শান্তি নহয় ই মোৰ ভণ্টিক টাৰ্গেট কৰে ইয়াক মই মাৰিয়ে পেলাওঁ নেকি ৰাজীৱ কণ্ট্ৰল ইয়ৰ চেল্ফ তুমি যোৱা ছাৰ ইয়াৰ কি হ'ব ই বাৰে বাৰে আমাক অন্যায় কৰি যাব আৰু আমি মনে মনে চুপচাপ বহি থাকিম ইয়াক আজি মাৰি পেলোৱাই ভাল তাৰপিছত মোৰ ওপৰত যি কেছ দিয়ে দিব অন্তত জীয়াই থকা মানুহবোৰ শান্তিত থাকিব ৰাজীৱ আমি আছো নহয় আমি যি কৰিব লাগে কৰিম তোমাক যাবলৈ কৈছো নহয় আপোনালোকে কি কৰিব ছাৰ আজি মই যিখিনি কৰিছোঁ সেইখিনিও আপোনালোকে কৰিব নোৱাৰে আপোনালোকে খুব বেছি আসামিক চিনাক্ত কৰি থানালৈ পঠিয়াব তাৰপৰা কোৰ্টত হাজিৰ কৰাব কোৰ্টে দোষী সাব্যস্ত কৰিলে জেললৈ যাব আৰু জেলততো আসামী চিন্তাই নাই খাই বৈ আৰামত দিন পাৰ কৰিব পাৰিব তাৰপিছত ওলাই আহি আকৌ একেবিলাক কামাকে কৰিব
পুলিচ প্ৰশাসনলৈ সেইটো কাৰণে এনেকুৱা নিচিনা মানুহবিলাকে ভয় নকৰে খুব বেছি জেলতে থাকিব তাৰপিছততো আকৌ ওলাবই তাৰপিছততো একেখিনি কামেই কৰে ন ওলাই আহি এই ইয়াৰ নিচিনা ইয়াৰ নিচিনা চি মই কিন্তু বহুত লাজ পাইছোঁ আপোনাৰ উপস্থিতিত ইয়াৰ নিচিনা ফটোৱা ল'ৰা এটাই মোক অপমান কৰে এই লাগে লাগে ইয়াৰ দৰে মানুহক লকআপত ভৰাই উল্টাকে বান্ধি গোটেই ৰাতি পিটিব লাগে